স্বাগতম জানাইছো। মই দীক্ষিত শর্মা আৰু এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ বাতৰি দিবলৈ আহিছো। কোভিডৰ পৰিস্থিতি নিয়ন্ত্ৰণক লৈ এবাৰ পুনৰ কেন্দ্ৰ চৰকাৰৰ বিৰুদ্ধে সৰব হৈছে ৰাহুল গান্ধী আৰু টুইটাৰত কেন্দ্ৰৰ নৰেন্দ্ৰ মোদী চৰকাৰক আক্ৰমণাত্মক হৈ কোভিড পৰিস্থিতি নিয়ন্ত্ৰণত যে ক'ৰবাত নহয় ক'ৰবাত ব্যৰ্থ হৈছে তাৰে অভিযোগ টুইটাৰৰ মাধ্যমেৰে এবাৰ উত্থাপন কৰিছে ৰাহুল গান্ধীয়ে। এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ বাতৰিটো আপোনালোকলৈ আগবঢ়াইছো। কোভিড পরিস্থিতি নিয়ন্ত্রণক সন্দৰ্ভত আক্ৰমণাত্মক ৰাহুল গান্ধী টিলিঙা বজাওক এনেধৰণে কিছু কটু মন্তব্য টুইটাৰৰ মাধ্যমেৰে কৰা হৈছে আৰু কেনেধৰণে কেন্দ্ৰীয় চৰকাৰৰ তিনিটা ষ্টেজত ভগাই দিলে ৰাহুল গান্ধীয়ে আৰু সম্পূৰ্ণৰূপে ৰাহুল গান্ধী আক্ৰমণাত্মক হৈছে। এই মুহূৰ্তত আমি আপোনালোকক টুইটটো দেখুৱাব বিচাৰিছোঁ যিটো টুইটত এই কথাষাৰ কোৱা হৈছে। ৰাহুল গান্ধীয়ে টুইট কৰিছে, কেন্দ্ৰ চৰকাৰ কি কোভিড ৰণনীতি, ষ্টেজ ওৱান তুগলকি লকডাউন লগাও, ষ্টেজ টু ঘণ্টি বজাও, ষ্টেজ থ্ৰী প্ৰভুকে গুণ গাও, আৰু এই তিনিটা মাধ্যমেৰে আক্ৰমণাত্মক এই তিনিটা কথা কৈ তাৎচল্যকৰ আক্ৰমণাত্মক কেন্দ্ৰৰ নৰেন্দ্ৰ মোদী চৰকাৰৰ ৰাহুল গান্ধীৰ যে কোভিড পৰিস্থিতি সম্পূৰ্ণৰূপে নিয়ন্ত্ৰণত যে ব্যৰ্থ হৈছে তাৰেই ইংগিত আৰু প্ৰতীকাত্মক আক্ৰমণ এইবাৰ ৰাহুল গান্ধীৰ নৰেন্দ্ৰ মোদী চৰকাৰৰ বিৰুদ্ধে, যে তুগলকি লকডাউন লগাওক, ঘণ্টি বজাওক আৰু প্ৰভুৰ গুণ গাওক, এই তিনিটাই প্ৰক্ৰিয়া কোভিড পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে কেন্দ্ৰ চৰকাৰৰ। আৰু এই মুহূৰ্তত গুৰুত্বপূৰ্ণ বাতৰি আপোনালোকলৈ আগবঢ়াইছো যে কেন্দ্ৰ চৰকাৰৰ বিৰুদ্ধে আক্ৰমণাত্মক কোভিড পৰিস্থিতিৰ সন্দৰ্ভত আক্ৰমণাত্মক হৈ ৰাহুল গান্ধীৰ টুইটত তিনিটা প্ৰক্ৰিয়াৰ কথা কৈছে, যে ক'ত প্ৰকৃততে কি কৰিছে কোভিড পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে। এক নম্বৰ, তুগলকি লকডাউন লগাওঁ, ঘণ্টি বজাওঁ আৰু প্ৰভুকে গুণ গাওঁ, এই তিনিটা প্ৰক্ৰিয়াৰেহে প্ৰকৃততে কেন্দ্ৰৰ নৰেন্দ্ৰ মোদী চৰকাৰে কোভিড পরিস্থিতি নিয়ন্ত্রণ কৰিব বিচাৰিছে। আৰু এই মুহূৰ্তত সম্পূৰ্ণৰূপে আক্ৰমণাত্মক ৰাহুল গান্ধী কেন্দ্ৰৰ নৰেন্দ্ৰ মোদী চৰকাৰৰ বিৰুদ্ধে কোভিড পৰিস্থিতি নিয়ন্ত্ৰণত ব্যৰ্থতাৰ অভিযোগ উত্থাপন কৰি তাৎচল্যকৰ আক্ৰমণাত্মক হৈ টুইট যে কেন্দ্ৰ চৰকাৰৰ লকডাউন কোভিড নিয়ন্ত্ৰণৰ ৰণনীতি তিনিটা, আৰু সেই ৰণনীতিকেইটা হৈছে, এক নম্বৰ তুগলকি লকডাউন লগোৱা, দ্বিতীয়টো হৈছে টিলিঙা বজোৱা আৰু তিনি নম্বৰটো হৈছে প্ৰভুৰ গুণগান গোৱা। আৰু এই তিনিটাৰ মাজতে কেন্দ্ৰৰ ৰণনীতি সীমাবদ্ধ হৈ আছে বুলি ৰাহুল গান্ধীয়ে অভিযোগ উত্থাপন কৰিছে কেন্দ্ৰৰ নৰেন্দ্ৰ মোদী চৰকাৰৰ বিৰুদ্ধে। আৰু পুনৰ আক্ৰমণাত্মক হৈছে ৰাহুল গান্ধী।